বিজেপিৰ বিৰুদ্ধে আক্ৰমণাত্মক মন্তব্য কৰিছে লুৰিণ জ্যোতি গগৈ আৰু বিজেপিক এইবাৰ উভতি ধৰিলে লুৰিণ জ্যোতি গগৈ আমি জনা গৈছো যে বিজেপিক এইবাৰ আক্ৰমণাত্মক মন্তব্য কৰিছে লুৰিণ জ্যোতি গগৈ আৰু বিজেপিক উভতি ধৰিছে লুৰিণ জ্যোতি গগৈ আৰু জাতীয় পৰিষদৰ নেতা গৰাকীয়ে এবাৰ উভতি ধৰিলে বিজেপিক আৰু এবাৰ বিজেপিৰ বিৰুদ্ধে আক্ৰমণাত্মক হৈ পৰিছে লুৰিণ জ্যোতি গগৈ আৰু এজেপিক পানী কেঁচুৱা বুলি কোৱা দিগন্ত কলিতাক এবাৰ আক্ৰমণ কৰিছে লুৰিণ জ্যোতি গগৈ শিশু কৃষ্ণৰ শক্তি দেখা নাই তেওঁলোকে এই বুলি মন্তব্য কৰিছে লুৰিণ জ্যোতি গগৈ আৰু কংসৰ কথা মতেহে তেওঁলোকে এজেপিক এনেদৰে কৈছে এই বুলি উল্লেখ কৰিছে লুৰিণ জ্যোতি গগৈ আৰু জাতীয় পৰিষদৰ নেতাগৰাকীয়ে এবাৰ উভতি ধৰিলে বিজেপিক আৰু এজেপিক পানী কেঁচুৱা বুলি কোৱা দিগন্ত কলিতাক আক্ৰমণ কৰিছে লুৰিণ জ্যোতি গগৈ লুৰিণ জ্যোতি গগৈ উল্লেখ কৰিছে কৈছে তেওঁ যে শিশু কৃষ্ণৰ শক্তি দেখা নাই তেওঁলোকে এই বুলি লুৰিণ জ্যোতি গগৈ আক্ৰমণাত্মক মন্তব্য কৰিছে আৰু কংসৰ কথা মতেহে তেওঁলোকে এনেদৰে এজেপিক কৈছে বুলিও লুৰিণ জ্যোতিগৰাকীয়ে লুৰিণ জ্যোতি গগৈ এই কথা উল্লেখ কৰিছে আৰু এবাৰ বিজেপিৰ বিৰুদ্ধে আক্ৰমণাত্মক হৈ পৰিছে লুৰিণ জ্যোতি গগৈ তেওঁ উল্লেখ কৰিছে যে শিশু কৃষ্ণৰ শক্তি দেখা নাই তেওঁলোকে এই বুলি কৈছে লুৰিণ জ্যোতি গগৈ আৰু তেওঁ কৈছে যে কংসৰ কথা মতেহে তেওঁলোকে এজেপিক এনেদৰে কৈছে বুলিও তেওঁ উল্লেখ কৰিছে আৰু উল্লেখ কৰিছো যে বিজেপিৰ বিধায়ক দিগন্ত কলিতাই অজাপক পানী কেঁচুৱা বুলি কৈছিল আৰু তাৰ পিছতে এতিয়া দিগন্ত কলিতাক উভতি ধৰিলে লুৰিণ জ্যোতি গগৈ আৰু ইফালে মানৱ ডেকায়ো এজেপিক এইবিলাক ক্লাব পাৰ্টি বুলি কৈছে আৰু লুৰিণ ক্লাবতকৈ মোৰ ক্লাবে বেছি কাম কৰি আছে বুলিও মানৱ ডেকাই উল্লেখ কৰিছিল আৰু তাৰ পিছতে এতিয়া বিজেপিক আক্ৰমণাত্মক লৈছে লুৰিণ জ্যোতি গগৈ আৰু তেওঁ উল্লেখ কৰিছে যে এজেপিক পানী কেঁচুৱা বুলি কৈছিল দিগন্ত কলিতাই আৰু সেই দিগন্ত কলিতাক এতিয়া প্ৰত্যুত্তৰ দিছে লুৰিণ জ্যোতি গগৈ লুৰিণ জ্যোতি গগৈ মন্তব্য কৰিছে যে শিশু কৃষ্ণৰ শক্তি দেখা নাই তেওঁলোকে তেওঁ কৈছে যে কংসৰ কথা মতেহে তেনেকৈ তেওঁলোকে এজেপিক কৈছে শিশু কৃষ্ণৰ শক্তি দেখা নাই তেওঁলোকে আৰু কংসৰ কথা মতেহে তেওঁলোকে এনেদৰে এজেপিক কৈছে বুলি কৈছে আৰু আমাৰ হাতত এই মুহূৰ্তত লুৰিণ জ্যোতি গগৈৰ কিছু ভাষ্য আছে শুনাবলৈ বিচাৰিছো নাই মানুহৰ জন্মৰ পিছততো পানী কেঁচুৱাই হ'ব জন্ম হৈতো যুৱক নহয় তেওঁ চাগে ভালকৈ নাজানে তেওঁ জন্ম হৈ যুৱক হৈ জন্ম হৈছিল নেকি গতিকে শিশু কৃষ্ণৰ কিমান মহিমা আপোনালোকে গম নাপায় জানো ৰাসলীলা আপোনালোকে ভালকৈ চাইছে পঢ়িছে শিশু কৃষ্ণৰ শক্তি কিমান গতিকে শিশুৰ শক্তি শিশু কৃষ্ণৰ শক্তিৰ কথা তেওঁলোকে গম পোৱা নাই কংসমামাৰ পৰাক্ৰমত তেওঁলোকে আপোন বিভোৰ হৈ হিতাহিত জ্ঞান নাইকিয়া কৰি মগজ নাইকিয়া হৈ তেওঁলোকে এইবোৰ কথা কৈছে গতিকে শিশু কৃষ্ণৰ শক্তি তেওঁৰ যিটো মহাশক্তিমান চৰিত্ৰ অকণমান উপলব্ধি ৰাজনৈতিক কথা আজি ক'ব খোজা নাই জনতাই যি বিচাৰে ৰাইজে যি বিচাৰে সেইধৰণে আগবাঢ়িম আমি বিচাৰোঁ যে সমগ্ৰ ভাৰতবৰ্ষৰ মাটিৰ পৰা সাম্প্ৰদায়িকতা উৎখাত হওক সাম্প্ৰদায়িক শক্তিসমূহ উৎখাত হওক গঠন কৰিবলৈ হ'লে নাই মানুহৰ জন্ম আৰু ইতিমধ্যে আপোনালোকে শুনিছে যে লুৰিণ জ্যোতিয়ে কৈছে যে শিশু কৃষ্ণৰ শক্তি দেখা নাই তেওঁলোকে আৰু কংসৰ কথা মতেহে এনেকৈ কৰি আছে বুলি কৈছে লুৰিণ জ্যোতি গগৈ আৰু জাতীয় পৰিষদৰ নেতাগৰাকীয়ে এবাৰ উভতি ধৰিলে বিজেপিক আৰু এইবাৰ বিজেপিৰ বিৰুদ্ধে আক্ৰমণাত্মক মন্তব্য কৰিছে লুৰিণ জ্যোতি গগৈ আৰু এজেপিক পানী কেঁচুৱা বুলি কৈছিল দিগন্ত কলিতাই এজেপিক পানী কেঁচুৱা বুলি কোৱা দিগন্ত কলিতাক এবাৰ আক্ৰমণ কৰিছে লুৰিণ জ্যোতিয়ে আৰু দিগন্ত কলিতাক লুৰিণ জ্যোতিয়ে আক্ৰমণ কৰি তেওঁ কৈছে যে শিশু কৃষ্ণৰ শক্তি দেখা নাই তেওঁলোকে কংসৰ কথা মতেহে এনেকৈ তেওঁলোকে কৈছে বুলি কৈছে আৰু ইতিমধ্যে উল্লেখ কৰিছো যে বিজেপিৰ বিধায়ক দিগন্ত কলিতাই অজাপক পানী কেঁচুৱা বুলি কোৱাৰ পিছতে এতিয়া দিগন্ত কলিতাক উভতি ধৰিছে লুৰিণ জ্যোতি গগৈ আৰু ইফালে মানৱ ডেকায়ো এজেপিক এইবিলাক ক্লাব পাৰ্টি বুলি কৈছিল লুৰিণৰ ক্লাব পাৰ্টিতকৈ মোৰ ক্লাবে বেছি কাম কৰি আছে বুলি মানৱ ডেকায়ে উল্লেখ কৰিছিল আৰু এই মুহূৰ্তত আমাৰ হাতত কিছু মন্তব্য আছে শুনাবলৈ বিচাৰিছো চাওক অসম জাতীয় পৰিষদ এতিয়া ভাৰতীয় জনতা পাৰ্টীৰ তুলনাত একেবাৰে ফুল কোমলীয়া কেঁচুৱা হৈ আছে তেওঁলোকে 20 বছৰ অসমত কষ্ট কৰক 20 বছৰ পিছত তেওঁলোকেও সফলতা লাভ কৰিব যেনেকে ভাৰতীয় জনতা পাৰ্টী 1980 চনত সাংসদ আছিল 2 জন আৰু আজি 2014ত আমি সাংসদ পালোঁ 300 উদাহৰণটো ওলাই গ'ল আমি কিমান বছৰ কষ্ট কৰিলোঁ তেওঁলোকেও ভাৰতীয় জনতা পাৰ্টীয়ে যেনেকে কষ্ট কৰিছে তেওঁলোকেও 20 বছৰ কষ্ট কৰক ইয়াৰ পিছত তেওঁলোকেও সফলতা লাভ কৰিব একেবাৰে স্পষ্ট কথা আৰু সেইধৰণে তেওঁলোকে আগবাঢ়ক আমাৰ শুভেচ্ছা থাকিল যে এতিয়া তেওঁলোকে ৰাজনীতিৰ আচল তাৎপৰ্য বুজি পাব যে ৰাজনীতি কিমান কষ্ট অলপ পৰিলে বুজি পাব
বিজেপিৰ বিধায়ক দিগন্ত কলিতাই অজাপক পানী কেঁচুৱা বুলি কোৱাৰ পিছতে এবাৰ দিগন্ত কলিতাক উভতি ধৰিছে লুৰিণ জ্যোতি গগৈ। আৰু ইফালে মানৱ ডেকাৰে এজেপিক এইবিলাক ক্লাব পাৰ্টি বুলি কৈছিল, লুৰিণৰ ক্লাবতকৈ মোৰ ক্লাবে বেছি কাম কৰি আছে বুলি মানৱ ডেকাই উল্লেখ কৰিছিল। আৰু এইবাৰ বিজেপিৰ বিৰুদ্ধে আক্ৰমণাত্মক হৈ পৰিছে লুৰিণ জ্যোতি গগৈ আৰু জাতীয় পৰিষদৰ নেতাগৰাকীয়ে এইবাৰ উভতি ধৰিলে বিজেপিক আৰু এজেপিক পানী কেঁচুৱা বুলি কৈছিল দিগন্ত কলিতাই। তাৰ প্ৰত্যুত্তৰ দিছে এবাৰ লুৰিণ জ্যোতি গগৈ আৰু লুৰিণ জ্যোতি গগৈ মন্তব্য কৰিছে যে শিশু কৃষ্ণৰ শক্তি দেখা নাই তেওঁলোকে, কংসৰ কথা মতেহে তেওঁলোকে এনেদৰে এজেপিক কৈছে বুলি লুৰিণ জ্যোতি গগৈ মন্তব্য কৰিছে।